Hello guys, আজি এটা নতুন ভিডিও লৈ আজি বনাবলে যাম চিকেন উইথ কোকোনাট। তাতে আপোনাৰ এটো পিয়াজ কাটি লৈছো, তাৰ পিছত এটা পিউৰে বনাই লৈছো স্লাইটলি, তাৰ পিছত টমেটো পিউৰে, এয়া চিকেন আৰু এইবোৰ মছলা হোম মছলাছবোৰ, আৰু আপোনাৰ ইয়াতে কস্তুৰী মেথি আছে, কোকোনাট মিল্ক, অৰিগেনো, চিলি ফ্লেক্স আৰু সেচমি সিডস আৰু চিকেন মছলা আছে। তো এইকেইটা ইনগ্ৰেডিয়েণ্ট প্ৰথমতে গোটাই লৈছোঁ। ইয়াত দিওঁ এতিয়া জলকীয়া, পিঁয়াজ শুকান দিলোঁ, স্লাইড এটা লৰাই দিলোঁ, তাৰপিছত দিব ইয়াতে চপ অনিয়নছবোৰ যিবোৰ মই দিছিলোঁ, চপ অনিয়নছখিনি দিছোঁ, এনেকৈ ক্ৰাছ কৰি দিব বস্তুটো। পিঁয়াজখিনি দি দিলোঁ, যিখিনি চপ প্লাছ আপোনাৰ স্লাইচ কৰি থৈছিলোঁ, আৰু মিক্সিং ইট ৱেল। আৰু যিহেতুকে এটা স্লাইট ব্ৰাউন পিংকিছ এটা ফিনিছ নহয়, তেতিয়াহ'লে এইটো অলপ এনেকৈ আপুনি স্লাইট ভাজিব লাগিব। স্লাইট ব্ৰাউন হোৱাৰ পিছত এতিয়া মই দিছোঁ আপোনাৰ জিঞ্জাৰ গাৰ্লিক পেষ্ট। জিঞ্জাৰ গাৰ্লিক পেষ্টটো এতিয়া দি দিব, যাতে ফ্লেভাৰটো ভালকৈ ওলাই আপোনাৰ ডিছটো। তাৰপিছত এনেকৈ মিক্স কৰি দিব বস্তুটো। এতিয়া গেছটো চিমতে ৰাখিব, নহ'লে ধৰি যাব চান্স আছে, জ্বলি যোৱাৰ চান্স আছে। তো এনেকৈ প্ৰথমতে প্ৰায় মিক্স কৰি লৈছোঁ। যিহেতু কোকোনাট মিল্কৰ এটা ৰেচিপি, তো কালাৰটো হোৱাটো বহুত ইম্পৰ্টেণ্ট। সেইকাৰণে আমি এতিয়া দিম স্লাইট আপোনাৰ ইয়াতে ৰেড চিলি পাউডাৰ। মই এইটো জাষ্ট কালাৰ কৰিবলৈ লৈছোঁ, জ্বলা নহয় কিন্তু দেই, দিছ ইজ জাষ্ট ফৰ দ্য কালাৰ। তো ৰেড চিলি পাউডাৰ অলপ দি দিলোঁ ফৰ দ্য কালাৰ অফ দ্য ডিছ। এতিয়া ৰেড চিলি পাউডাৰটো দি আকৌ লৰাই দিলোঁ এনেকৈ। ডিছটো এনেকৈ লৰাই দিব। ধুনীয়া কালাৰ হৈছে ডিছটো। চ' আই এম জাষ্ট স্লাইটলি আগেন মিক্সিং ইট। যেতিয়া এইটো কালাৰ হৈ যাব, তাৰ পিছৰ ষ্টেপটো চাব। স্লাইড যেতিয়া এনেকুৱা হৈ যাব, তেতিয়া আমি এড কৰিম পানী। স্লাইড পানী এড কৰি কাৰণে বস্তুটো আৰু তেতিয়া বেটাৰ, আপোনাৰ যিটো স্পাইচ আপুনি এড কৰিলে এতিয়ালৈকে, সেইটো বেটাৰ মিক্স হ'ব আৰু ফ্লেভাৰ ভাল আহিব আপোনাৰ ডিছটো। এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব। আৰু গেছটো চিমতে ৰাখিব। মই হাই ফ্লেমত ৰাখিছোঁ কাৰণে অকণমান ছাইডটো ডাৰ্ক হৈ আহিলে, সেইকাৰণে স্লাইটলি এতিয়া ল' চিমতে বনাব আপোনাৰ ডিছটো। এতিয়া যেতিয়া এনেকুৱা হৈ যাব, তেতিয়া আপুনি এড কৰিব আপোনাৰ চিকেনখিনি, যিখিনি আপুনি ধুই থৈ দিছিলে ধুনীয়াকৈ, সেইখিনি ওলাই কাৰণে চিকেনখিনি এইটো এই যিটো মছলা হয়, এই মছলাটোৰ মিক্সচাৰত দিবৰ কাৰণে এতিয়া ৰাইট টাইম টু কুক দ্য চিকেন ইন ইট। সেইকাৰণে এনেকৈ ধুনীয়াকৈ চিকেনখিনি দি কাৰণে এতিয়া মিক্স কৰিব। আৰু গেছটো অকণমান হাই ফ্লেমতে ৰাখিব এতিয়া, ফ্লেভাৰটো কাৰণ ভালকৈ ভিতৰত সোমাবলৈ অকণমান চিমত ৰাখি তাৰপিছত হাই ফ্লেম ৰাখি দিব। এইটো যেতিয়া হ'ব, তেতিয়া আপুনি ধুনীয়াকৈ 15 মিনিটছৰ কাৰণে লেট ইট ছেট ফৰ কুকিং, মানে সিজিবৰ কাৰণে আপুনি এইটো ঢাকি কাৰণে চিমত দি দিব, চ' ডেট এইটো এতিয়া সিজি যায় ধুনীয়াকৈ। এতিয়া স্লাইটলি মাজতে মই এতিয়া এটা চিক্ৰেট ইনগ্ৰিডিয়েণ্ট দিম। চিক্ৰেট নহয় বাৰু, মই অলৰেডি দেখাই দিছোঁ আপোনাক, কিন্তু ডেট ইজ দ্য টমেটো পিউৰি। তো এইটো টমেটো পিউৰিটো দি দিলোঁ এনেকৈ, এতিয়া ধুনীয়াকৈ মিক্স কৰিম। এনেকৈ মিক্স কৰিম।
আকৌ দিব এইটো হাই ফ্লেমত আৰু অকণমান নিমখ দি দিছোঁ slightly because after adding tomato slight pinch of নিমখ আৰু এটা ingredient দিম যিটো হ'ল sugar so after adding tomato মই দিলোঁ অকণমান salt আৰু এয়া sugar আৰু salt দিয়াৰ পিছত এতিয়া মই দিম ইয়াত অকণমান গৰম মছলা পাউডাৰ তো এয়া এড কৰিলোঁ গৰম মছলা পাউডাৰ তাৰ পিছত এড কৰিম মই আপোনাৰ ধনিয়া পাউডাৰ টেষ্ট লাইক ধনিয়া পাউডাৰ যেহেতু ইণ্ডিয়ান ডিছ তো এইকেইটা নিদিলে নহ'ব you have to give them এইকেইটা কম্পালচৰি বুলি কয় ইন এন ইণ্ডিয়ান ডিছ তো এইখিনি মই ধুনীয়াকৈ এনেকৈ মিক্স কৰি লৈছোঁ তাৰপিছত মিক্স কৰি কাৰণে আকৌ দিম মই ফৰ ছেটিং আণ্ডাৰ চিম এতিয়া আমি ধুনীয়াকৈ ডিছটো আনবক্সিং কৰাৰ নিচিনাকৈ আনকভাৰ কৰি তাৰ পিছত এইখিনি ধুনীয়াকৈ লৰাই দিম কিমান ধুনীয়া হৈছে আৰু গোন্ধটো বিৰাট ধুনীয়া আহিছে কালাৰটো ধুনীয়া আহিছে প্লাছ এইটো চাওকচোন কালাৰটো ইমান ধুনীয়া আহিছে এতিয়া এইখিনি কৰাৰ পিছত আমি আমাৰ হিৰো ইনগ্ৰেডিয়েণ্টটো এড কৰিম সেইটো হ'ল আপোনাৰ কোকোনাট মিল্ক ঠিক আছে তো কোকোনাট মিল্ক ইজ দ্য হিৰো ইনগ্ৰেডিয়েণ্ট যিহেতু আজি কোকোনাট চিকেন বনাইছোঁ তো এইটো এটা বিৰাট ক্ৰিমি ইণ্ডিয়ান ডিছ কোকোনাট মিল্ক দি বনোৱা তো এইখিনি দি দিছোঁ তাৰপিছত এটা ক্ৰিমি ফ্লেভাৰটো এইটোৱে আনিব অকল চ' আমি ধুনীয়াকৈ এনেকৈ মিক্স কৰি লৈছোঁ এতিয়া কালাৰটো পূৰা কমপ্লিট চেঞ্জ হৈ যাব ডিছটো ক্ৰিমি যিটো আছিলে এতিয়া ফ্ৰাই আছিলে আগতে এতিয়া ক্ৰিমিনেছটো ইয়াতে ওলাই পৰিব আৰু যিহেতু a little bit of honey যিহেতু মই আগতে মেনশ্যন কৈছোঁ যে কোকোনাট ইজ দ্য হিৰো অফ দ্য ডিছ তেনেকৈ ধুনীয়াকৈ আপুনি এনেকৈ এড কৰিব আৰু বস্তুটো ক্ৰিমি হৈ যাব এতিয়া মই গেছটো চিমত দি দিম আৰু এটা ইনগ্ৰেডিয়েণ্ট দিব পাৰোঁ যিটো দিব পাৰে আপুনি যিটো হয় ৰাইচ ফ্ল'ৰ যিটো হ'ল আৰু সেইটোতো ঘৰে ঘৰে থাকিবই আমাৰ আসামত হয়নে সেইকাৰণে ধুনীয়াকৈ মই দিলোঁ অলপ ৰাইচ ফ্ল'ৰ আৰু যিহেতু টেক্সচাৰটো বেছি ক্ৰিমি হৈ গৈছে বা এনেকুৱাই ডিছটো খাবলৈ বিৰাট ভাল হ'ব অ'কে তো স্লাইট আমি ইয়াতে দিম আকৌ এতিয়া চিলি ফ্লেক্স সেইটো মোৰ বিৰাট ফেভৰেট তো মই চিলি ফ্লেক্স নিদিয়াকৈ মোৰ ডিছটো কমপ্লিট নহয় বুলি ভাবোঁ তো এতিয়া মই দিছোঁ আপোনাৰ দ্য লাষ্ট ইনগ্ৰেডিয়েণ্ট অফ দ্য ডিছ যিটো হ'ল কস্তুৰী মেথি ইন কেছ যদি কস্তুৰী মেথি আপুনি দিব নিবিচাৰে তেতিয়া আপুনি কাৰি পাত্তাও দিব পাৰে যিহেতু মোৰ আজি কাৰি পাত্তা নাই সেইকাৰণে মই দিছোঁ লাষ্ট আইটেম অফ দ্য ডিছ সেইটো হ'ল কস্তুৰী মেথি তো এতিয়া মোৰ ডিছটো হৈ গ'ল কমপ্লিট